আৰক্ষী বুলি ক'লে আপোনাৰ মনলৈ আহে খাকী পোছাক পিন্ধা এজন মানুহ, কিন্তু সেই খাকী পোছাক চোৰৰ আঁৰতো থাকে সাংস্কৃতিক ভাল পাব জনা এজন মানুহ। চৌবিছ ঘণ্টাই ৰাইজৰ সেৱাত ব্যস্ত এজন আৰক্ষী, তেওঁ তিতাবৰৰ তৃতীয় অসম আৰক্ষীৰ জোৱান বিশ্বজিৎ বৰা। বিশ্বজিৎ বৰাই আৰক্ষীৰ চাকৰিৰ লগতে অব্যাহত ৰাখিছে সংগীতৰ চৰ্চা। চৌবিছ ঘণ্টীয়া ব্যস্ততাৰ মাজতো আৰক্ষী বিশ্বজিতে সংগীত জগতখনত দখল কৰিছে এক সুকীয়া স্থান। শেহতীয়াকৈ বিশ্বজিতৰ কণ্ঠ সমৃদ্ধ মাই বং শীৰ্ষক গীতটোৱে ছ'চিয়েল মিডিয়া ইউটিউবত লাভ কৰিছে ব্যাপক জনপ্ৰিয়তা। মাই বং মাই বং মাই বং মই যাব নোৱাৰো, মাই বং মাই বং মাই বং মই যাব নোৱাৰো, মাই বঙৰে একা বেকা বাট মই পিছলি পৰো, মই ভাগৰি পৰো, ভাল পাং ভাল পাং ভাল পাং তোকো আকাশৰ সমান, ভাল পাং ভাল পাং ভাল পাং তোকো সাগৰৰ সমান, মোৰ কলিজাত ভাহি থাকে তোৰ প্ৰেমৰে জোৱা, তোৰ প্ৰেমৰে জোৱা, মাই বং মাই বং মাই বং মই যাব নোৱাৰো, মাই বং মাই বং মাই বং মই যাব নোৱাৰো, মাই বঙৰে একা বেকা বাট মই পিছলি পৰো, মই ভাগৰি। মই একচুৱেলি সংগীতৰ লগত ইমান আগৰ পৰা জড়িত নহয়, মই আজি এক বছৰ আগত মই ওখৰখন এটি গীত কৰিছিলোঁ, মোৰ এজন ভাইটিৰ লগত মই এটা গীত কৰিছিলোঁ, তেতিয়াৰ পৰা মই সংগীতৰ লগত জড়িত। কিন্তু আপুনি ইতিমধ্যে অসম আৰক্ষী বিভাগতো চাকৰি কৰে, তাত ইমানখিনি বিষয়ৰ মাজত আপোনালোকে সংগীত কেনেধৰণে চৰ্চা কৰি ৰাইজক ধুনীয়া ধুনীয়া সংগীত উপহাৰ দিছে? আচলতে ব্যস্ততা মানে ব্যস্ততাটো থাকোঁৱে, সম্পূৰ্ণভাৱে ব্যস্ততা থাকোঁ, তাৰ মাজতে সংগীতৰ প্ৰতি ৰাপ থকাৰ বাবে মই কিছু কাম কৰি আছোঁ। দূৰণি দূৰণি কৰিছোঁ চাকৰি, তোৰে কথা ভাবি ভাবি থাকোনো সুঁৱৰি, সপোনে দি থকে আকৌ তোৰে ছবি। কম সময়ৰ ভিতৰতে বিশ্বজিতে আগবঢ়াব মাই বঙৰ ভিডিঅ'। আৰু কি বিশ্বজিৎ বৰাৰ এই সংগীত যাত্ৰাত আমিও জনাইছোঁ শুভকামনা। অৰিন্দম হাতীবৰৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।